মৰমৰ শিক্ষাৰ্থীসকল তোমালোকক স্বাগতম জনাইছোঁ ই কক্ষলৈ মই প্ৰণীতা শৰ্ম বৰদলৈ আৰম্ভ কৰিবলৈ লৈছোঁ তোমালোকৰ দ্বাদশ অধ্যায়টি দ্বাদশ পাঠটি লোক সংস্কৃতি লোক সংস্কৃতি লিখিছে ডক্টৰ নবীন চন্দ্ৰ শৰ্মাই এই পাঠটিৰ এতিয়া প্ৰশ্নাৱলীসমূহ আমি আলোচনা কৰিম এতিয়া চাই যোৱা আমি প্ৰশ্নোত্তৰসমূহ কিদৰে কৰি গৈছোঁ প্ৰথম প্ৰশ্নটোৱেই আছে তলৰ প্ৰশ্নসমূহৰ উত্তৰ অতি চমুকৈ দেই মন কৰিবা আকৌ এটা শব্দত প্ৰকাশ লিখিব পৰা লোককৃষ্টিৰ সাধাৰণ উত্তৰণক কি বোলা হয় আমি এতিয়া লিখোতে লিখি যাম লোককৃষ্টিৰ সাধাৰণ উত্তৰণক তেনেকৈ লিখিম কিন্তু অকল উত্তৰটো লিখিলেও হৈ যাব লোককৃষ্টিৰ সাধাৰণ উত্তৰণক সাধাৰণভাৱে যিটো উন্নতি হয় সেইটো কি বুলি কোৱা হয় লোক সংস্কৃতিৰ এতিয়া উত্তৰটো তুমি লোককৃষ্টিৰ সাধাৰণ উত্তৰণক কি বোলা হয় বুলি যেতিয়া সুধিছে কেৱল লোক সংস্কৃতি বুলি উত্তৰটো দিলেও সম্পূৰ্ণ শুদ্ধ হব লোক সমাজত কোন সময়ৰ কথাৰ সমাদৰ আমি লিখোতে লিখিম লোক সমাজত পুৰণি কথাৰ লিখিম আমি কিন্তু অকল পুৰণি কথা লিখিলেও হব লোক সমাজত পুৰণি দিনৰ কথাৰ অধিক সমাদৰ গতিকে আমি এই কেৱল এইটো লিখিলেও শুদ্ধ দেই পুৰণি দিনৰ কথাৰ সমাদৰ বেছি পুৰণি কথাবিলাক সকলোৱে ভাল পায় লোক সমাজত মানুহৰ মাজত সৰ্বসাধাৰণৰ মাজত লোককৃষ্টি কাক বুলিয়ে লোককৃষ্টি কাক বুলিয়ে গঞা সমাজে গাঁৱৰ সমাজে গাঁও গঞা শব্দটোৰ সমাধ হৈছে গাঁৱলীয়া গাঁও গঞা সমাজে নিজৰ বিভিন্ন কামৰ মাজত বিভিন্ন কাৰ্যৰ মাজতে ঋতু মাহ পষেক ঋতু জনাই ছু মাহ জানাই পষিক হৈছে পোন্ধৰ দিন তাৰমানে পক্ষ অনুসৰি বিবিধ উৎসৱ সভা সমিতি সম্পাদন কৰে ঋতু মাহ পশেষ অনুসৰি বিভিন্ন উৎসৱ সভা আদি কি কৰে সম্পাদন কৰে সেই সভা উৎসৱত কি হয় গীত নাচ অভিনয় কৰা হয় এই যে সভাসমূহত যিবিলাক গীত নাচ অভিনয় কৰা হয় সেই কামবোৰৰ সমষ্টিক কি বুলি কোৱা হয় লোককৃষ্টি বুলি তানে সভা উৎসৱ মাহেকে পশেকে যিবোৰ সভা উৎসৱ পাতে গঞা সমাজে সেই গঞা সমাজত যি উৎসৱসমূহত যি নাচ গীত অভিনয় কৰা হয় তাকেই কি বুলি কোৱা হয় লোককৃষ্টি বুলি কোৱা হয় লোক সংস্কৃতিৰ দৃশ্যমান দিশক কি বোলা হয় লোক সংস্কৃতি যদি দেখা যায় ন লোক সংস্কৃতিৰ দৃশ্যমান দিশক কি বুলি কয় অথবা বস্তু সংস্কৃতি বোলা হয় লোক সংস্কৃতিৰ দৃশ্যমান দিশ হৈছে ভৌতিক অথবা বস্তু সংস্কৃতি পাঠত উল্লেখিত লক্ষ্মীনাথ বেজবোৰা সম্পাদনা কৰা সাধুকথাৰ পুথিখনৰ নাম কি তোমালোকে এইটো সকলোৱে জানা নহয়নে তোমালোকে পঢ়ি চাও বুঢ়ী আইৰ সাধু লক্ষ্মীনাথ বেজবৰুৱাই সম্পাদনা কৰা সম্পাদনা মানে এডিট কৰা সম্পাদনা কৰা সাধুকথাৰ পুথিখনৰ নাম কি বুঢ়ী আইৰ সাধু বুঢ়ী আইৰ সাধু লক্ষ্মীনাথ বেজবৰুৱাই সাহিত্যৰ অতি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাই সম্পাদনা কৰা সাধুকথা পুথিখন হৈছে বুঢ়ী আইৰ সাধু এতিয়া আহিল দ্বিতীয় প্ৰশ্ন লোক সমাজ সম্পৰ্কে কিছুমান লোকতত্ত্ববিদে কি ধাৰণা গ্ৰহণ কৰিব নোৱাৰি বুলি লিখকে কৈছে এই ধাৰণা গ্ৰহণ কৰিব নোৱাৰাৰ কাৰণ কি কি কাৰণে এই ধাৰণা গ্ৰহণ কৰিব নোৱাৰি চোৱা এতিয়া লোকসমাজো লোক্ববিদে সমাজৰ নিম্নস্তৰৰ বুলি ক'ব খোজে কিছুমানে গাঁও সমাজক এনেও লোকসমাজক মানে গাঁৱৰ যিখন সমাজ গাঁৱলীয়া মানুহখিনিক কি বুলি কয় একেবাৰে নিম্ন স্তৰৰ লোক বুলি ক'ব খোজে আচলতে নহয় এনে ধাৰণা গ্ৰহণ কৰিব নোৱাৰি এনে ধাৰণা গ্ৰহণ কৰিব নোৱাৰা কাৰণ কি যে বিজ্ঞানসন্মত দৃষ্টিভংগী হলেই যে কোনো এখন সমাজ উচ্চতৰ হব কোনো এখন সমাজ উচ্চতৰ হব কাৰণে তেনেকুৱা কোনো কথা নহয় আৰু তাৰ বিপৰীতে লোক বা গঞা সমাজ নিৰ্মত হব লাগিব যদি উচ্চ নহয় নিৰ্মতৰ হয় তাৰ কাৰণে যদি এনেকুৱা ধৰণৰ বিজ্ঞানসন্মত যুক্তি নথকাৰ কাৰণে যদি কোৱা হয় তেনে কথা কোনো কথা নাই লোক সমাজৰ অংগীভূত লোক সমাজৰ ভিতৰত থকা মানুহে কি কৰে প্ৰায়ে গাঁৱে ভূঞে বাস কৰে আৰু অভিজাতা শ্ৰেণীৰ লোকসকল নগৰ চহৰ আদিত বাস কৰে এনেকুৱা ধাৰণা সদায় সৰ্বদাই গ্ৰহণযোগ্য় হব নোৱাৰে এই ধাৰণা সদায় গ্ৰহণযোগ্য নহয় কাৰণ গাঁৱতো শিক্ষিত মানুহ বাস কৰে এটা ভুল ধাৰণা এটা আছে যে গাঁৱত একো নজনা মানুহবিলাক থাকে আৰু চহৰতে মানে জনা মানুহবিলাক থাকে মিছা কথা গাঁৱতো শিক্ষিত মানুহ থাকে এই কথাখিনিকে কৈছিলে এতিয়া আমি তিনি নম্বৰ প্ৰশ্নলৈ যাওঁ নিচুকনি গীত চমু টোকা লিখা প্ৰথমতে নিচুকনি গীত তোমালোকে শুনিছাই তোমালোকৰ মাহঁতে সৰুতে নিশ্চয় গাইছিল বা আনেকুৱা শুনিছা তোমালোকে কেঁচুৱা লৰা ছোৱালীক খোৱাবলৈ যে গীতটি গাই মাক বা আইতাক বা অন্য যিসকলে টোপনি খেলাব আৰু আমাৰে মইনা শুবয়ে আমাৰে মইনা শুবৱে বাৰীতে বোকরি রূপোয়ে মাহে দেবু হুরি পকি হুরি গলে মই নাই মুতোলি আবা ইবু নিসুগনি গীত ইবুติমালকে জানা উনি সাহিয়ালই নাহি বিরাটি তদিক নিসুগনি গীতৰ সমূতিকা লিখিব লাগিলে নিসুগনি গীত হম অসমীয়া লোক সংস্কৃতিৰ এক অবিচ্ছেদ্য অংগ অসমীয়া লোক সংস্কৃতিত এৰাব নোৱাৰা অংগত মানে অতীজৰে পৰা অতি পুৰণি কালৰ পৰাই এই গীতসমূহে কি কৰিছে আমাৰ অসমৰ জনজীৱনত এক প্ৰভাৱ বিস্তাৰ কৰিছে প্ৰভাৱ পেলাই আহিছে সাধাৰণতে কেঁচুৱাক নিচুকাবলৈ বা টোপনি নিয়াবলৈ এই গীতসমূহৰ ব্যৱহাৰ কৰা হয় কাৰণে ইয়াক কি বুলি কয় এয়া কেঁচুৱাক নিচুকাবলৈ বা টোপনি নিয়াবলৈ এই গীতসমূহ ব্যৱহাৰ কৰা হয় কাৰণে ইয়াক কি বুলি কয় নিচুকনি গীত বুলি কোৱা হয় তোমালোকে নিজে গৱেষা নিচুকোৱা হয় বোলে নিচুকনি গীত অসমীয়া সমাজত বহুলভাৱে প্ৰচলিত কেইটামান নিচুকনি গীত হ'ল এনেকুৱা ধৰণৰ শিয়ালিয়ে নাহিবি ৰাতি আমাৰ মইনা হুবই এইবোৰ হৈছে নিচুকনি গীতৰ উদাহৰণ এইবাৰ আহিলে মালিতা বা কাহিনী গীত আমি পাইছো বিশেষকে ধন বৰ আৰু ৰতনী তোমালোকে চাগে পোৱা নাই নাজানা মালিতা বুলি কওঁতে গম পাইছা আমাৰ কাহিনী গীত বুলি কৈছে এটা এটা কাহিনী খুব দুখ লগা কাহিনী হব পাৰে বা অন্য কিবা হব পাৰে তেনেকুৱা এতিয়া চাই যোৱা মালিতা বা কাহিনী গঠিছে অসমীয়া লোক সংস্কৃতিৰ অংগ এইটো খুব প্ৰয়োজনীয় কাহিনী গীত অসমীয়া সংস্কৃতিৰ মালিতা বা কাহিনী গীতসমূহৰ মাজেদি কি হয় যিকোনো এটা কাহিনী বা কথাৰ অৱতাৰণা কৰা হয় সাধাৰণতে কাব্যিক ৰূপতে প্ৰকাশ কৰে আৰু সুৰ লগাই পদ্য হিচাপে সেই কাহিনী শেষ কৰা হয় মানে কবিতা কবিতাৰে প্ৰকাশ কৰে শুনিবলৈ ৰস লগা আৰু শুৱলা হোৱাৰ বাবে মালিতা বা কাহিনী গীতসমূহ আমাৰ অতি আদৰৰ আপুৰুগীয়া সম্পদ হৈ পৰিছে মানে এৰ কথাৰটো কথাৰে নকৈ পেলাই সদ্যৰে সুৰীয়া কণ্ঠে সুৰীয়া সুৰীয়া ভাৱে কোৱা হয় কাৰণে শুনিবলৈ শুৱলা হয় আৰু আমাৰ অসমীয়া সাহিত্যৰ সংস্কৃতিৰ এক আপুৰুগীয়া সম্পদ অসমীয়া সাহিত্যত লক্ষ্মীনাথ বেজবৰুৱাই ধনবৰ আৰু ৰতনী দৰে মায়িতা ৰচনা কৰে ঠিক সেইদৰে ধনবৰ আৰু ৰতনী মই কলো যে এইটো আছিলে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ ঠিক তেনেকে চন্দ্ৰ কুমাৰ আগৰৱালাই ৰচনা কৰিছিলে জলকুৰি আনন্দ চন্দ্ৰ আগৰৱালাই পাণছৈ এনেকুৱা ধৰণৰ মালিতা কিছুমান উল্লেখযোগ্য় যেনে পাৰতে কান্দিছে ধন বৰ দুখীয়া ৰতনীৰ লগতে নাই এইটো ধন বৰ ৰটনীত আছে পাৰতে কান্দিছে ধন বৰ দুখীয়া ৰতনীৰ লগতে নাই এটা দুখৰ কাহিনী কেনেকে ৰতনীয়ে এৰি থৈ গল ধনবোৰক মাটি কিদৰে লৈ গল এনেকুৱা কাহিনী আছে এই কাহিনীক উদাহৰণ দিয়া হৈছে গতিকে এয়া হৈছে মালিতা বা কাহিনী তাৰপিছত সেই সাঁথৰ সাঁথৰ তোমালোকে জানাই সাঁথৰ নোকোৱা জেনেৰে এই মূলতঃ প্ৰধানকৈ মানুহৰ মুখে মুখে চলি অহা প্ৰবাদ সাঁথৰ কাষ বুলে চলি অহা প্ৰবাতসমূহকে সাঁথৰ বিলা হয় তোমালোকে উম পাইছা চাগে হাবিত কাহে ওলাই নাহে কি হব হাবিত কাহে ওলাই নাহে বিচনী আহ আকৌ তেনেকুৱা ধৰণৰ আৰু বহুত বিলাক আছে হাবিত কাহে ওলাই নাহে কুঠাৰ হাবিত কাহে তাৰমানে শব্দটো হয় কিন্তু ওলাই নাহে কুঠাৰ শব্দ কুঠাৰ ঠিক সেইদৰে এনেকুৱা আৰু বহুত বিলাক আছে দৃশ্য এতিয়া উদাহৰণ চোৱা ই কেৱল অসমীয়া লোক সংস্কৃতিৰ একক বৈশিষ্ট্য আন কোনো সংস্কৃতিত ইয়াৰ ব্যৱহাৰ পাবলৈ নাই ধেমালি আৰু ৰসৰ চলেৰে বুদ্ধি পৰীক্ষা কৰা হয় আছিলে দেই ৰসৰ চলে যে বুদ্ধিমত্তা পৰীক্ষা কৰা আৰু বুদ্ধি কৰা কৌশল হিচাপেহে এই সাঁথৰসমূহ আমাৰ অসম বিষ অসমতে বাবা এই সাঁথৰসমূহ পাক লগা কথা কিন্তু তাতে আচলতে বুদ্ধিৰে সেই পাক লগা কথাখিনি উলিয়াব পাৰি এতিয়া চোৱা উদাহৰণ দিয়া গৈছে দুই ভাই ককাই পুৰে বেলেগে বেলেগে এটি শুলা আন্তি জাগে নেখা দেখি নহয় কোনো কালি একেবাৰে সহজ চন্দ্ৰ আৰু সূৰ্য ঠিক সেইদৰে ঘৰৰ ওপৰত ঘৰ তাতে পুৰিমৰ আঠুৱা এনেদৰে তোমালোকে বিভিন্ন পাইছা সাঁথৰ এইবিলাক চাবা তে গম পাবা গতিকে চমুটিকা লিখিলে আমি এইখিনি লিখিলেই হ'ব তাৰপাছত আহিলে জনশ্ৰুতি জনশ্ৰুতি শ্ৰুতি মানে শুনা ন শ্ৰু মানে শুনাটি মানে শুনা হ'ল আৰু মানুহৰ মুখে মুখে চলি অহা যিবোৰ কথা সেইবোৰ জনশ্ৰুতি মানুহৰ মুখে মুখে যুগৰ পিছত যুগ ধৰি প্ৰচলিত হৈ আছিলো বা প্ৰবাতসমূহক জনশ্ৰুতি বোলা হয় এই গদ্যধৰ্মী লোককথাৰ এই কিন্তু গদ্যধৰ্মী লোককথা দেই গদ্যধৰ্মী ইয়াত পদ্যৰ হেৰি নাথাকে গদ্যধৰ্মী লোককথাৰ অন্তৰ্গত তাৰপাছত জিকিৰ জিকিৰ জানাই তুমি আল্লা চাহেবই যদি কৰা দৌৰিয়াৰ পাৰ জিকিৰ তোমালোকে নিশ্চয় গম পাইছা শুনিছা গায়ো থেকা নিশ্চয় জিকিৰসমূহ এতিয়া চাই যোৱা জিকিৰ জিকিৰসমূহ অসমীয়া সাহিত্যৰ অমূল্য সম্পদ তুমাত থাকিবা অসমীয়া সাহিত্যৰ অমূল্য সম্পদ জিকিৰ আৰু এয়া কোনে ৰচনা কৰিছে আজান পীৰে আজান ফকীৰ বুলিও কওঁ আমি আজান পীৰে ৰচনা কৰা গীতসমূহক জিতি পিনে ধৰ্ম প্ৰচাৰ আৰু প্ৰসাৰ উদ্দেশ্যে এই গীতসমূহ ৰচনা কৰা হৈছিল এই গীতসমূহ নিদৰ্শন পোৱা যায় তাত হিন্দু আৰু মুছলমানৰ কথাও লগাই পেলাই তেনেকে দিয়ে গতিকে এটা সমিল মিলৰ ভাৱৰ সৃষ্টি হোৱা আমি দেখা পাওঁ যেনে মোৰ মনত ভেদ ভাৱ নাই অ' আল্লাহ মোৰ মনত হিম্পৰ নাই হিন্দু কি মুছলমান একে আল্লাৰ সন্তান মোৰ মনত একেটি ভাৱ ইয়াত তোমালোকে শুনিছা নিশ্চয় মোৰ মনত ভেদ ভা নায় নাই হিন্দু কি মুছলমান একে আল্লাৰ সন্তান মোৰ মনত একে তিভা এনেধৰণৰ গীতসমূহ আছে জিকিৰ আৰু ইয়াৰ আজান প্ৰকীৰ বা আজান পিডে ৰচনা কৰা তাৰ পাছত আহিল দেহ বিচাৰ গীত এই লোকগীতসমূহ যে আছে সেই লোকগীতসমূহকে দেহ বিচাৰৰ গীতৰ লগত তুলনা কৰা হয় টোকাৰী গীত বুলিও কয় অসমীয়া সমাজত প্ৰচলিত আধ্যাত্মিক ভাৱ গধুৰ চাহ আধ্যাত্মিক ভাৱযুক্ত তত্তগধুৰ লোকগীতৰ শ্ৰেণী সাধাৰণতে বৃদ্ধ ভকত বৈৰাগী সন্য়াসী মগনীয়া আদিয়ে দেহ বিচাৰৰ গীত গায় কোনে কোনে গায় বৃদ্ধ ভকত বৈৰাগী সন্য়াসী মগনীয়া আদিয়ে তোমালোকে নিশ্চয় ৰাস্তাই ঘাটে শুনিয়ে থাকা গাড়ীবিলাকত উঠোতে বাছ বিলাকত যে মগনীবিলাকে গাই গাই যে দেহ বিচাৰৰ গীত গায় তাৰমানে কি আছিল তাত সংসাৰৰ মায়া মুখ জ্বালা যন্ত্ৰনা বেদনা এইবিলাকৰ পৰা হাত সাৰিবৰ কাৰণে বা মুক্তি পাবৰ কাৰণে সাধকসকলে কি কৰে মনৰ বৈৰাগ্য ভাৱ খিনি এই গীতত প্ৰকাশ কৰে যেনে ভৱনতি পাৰ কৰি দিয়াহে নাৰায়ণ এয়া হৈছে দেহ বিচাৰৰ গীতৰ উদাৰ তাৰপিছত হুঁচৰি গীত হুঁচৰি যত আমি বিহু বিহু মাৰ গোটেই যে আহ ধুনীয়াকৈ হুঁচৰি গীত শুনি চাই তোমালোকে দেউতাৰ পদূলি গোন্ধাইছে মালতী এই ধৰণৰ গীতসমূহ বিহু গীতৰ লগতে তুলনা কৰিব পাৰি হুঁচৰি গীত অসমীয়াৰ অন্যতম আপুৰুগীয়া সম্পদ যাৰ লগত কি জড়িত হৈ আছে অসম তথা অসমীয়াৰ আৱেগ আৰু সন্তান এই হুঁচৰি বিশেষকৈ কিহৰ লগত জড়িত বহাগ বিহুৰ লগত জড়িত হুঁচৰি বহাগ বিহুৰ লগত জড়িত আহতৰ তলত বা পথাৰৰ মাজত নৃত্য কৰোতেই ডেকা গাভৰুসকলে হুঁচৰি গীতৰ তলত তালত হুঁচৰি গীতৰ তালে তালে কঁকাল ভাঙি পেলাই নাচে আৰু হুঁচৰি পৰিৱেশন কৰা কেতবোৰ নিয়ম নীতিও থাকে হুঁচৰি যেনে যেনে পৰিৱেশন কৰিব নোৱাৰে উদাহৰণস্বৰূপে মানে হুঁচৰি গীতৰ উদাহৰণ দেউতাৰ পদূলি তুনাই মলায়ন গোবিন্দাই ৰাম এনেধৰণৰ হুঁচৰি য'ত চ'ত আমি বিহু মাৰো য'ত দেহী দুবৰি নগজেত এনেধৰণৰ গীতসমূহ হুঁচৰি দিল গতিকে এইখিনিতে আমাৰ লোক সংস্কৃতি পাঠৰ প্ৰশ্নাৱলী ইয়াতে আমি অন্ত পেলালো প্ৰথম খণ্ড আৰু ইয়াৰ পিছৰ পৰ্যায়ত আমি বাকীখিনি উত্তৰ কৰিম আজিলৈ ইয়াতে শ্ৰেণীত অন্ত কৰিলো ধন্যবাদ